আজিৰ দিন। প্ৰথম খবৰটো হৈছে আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে যে অসম সাহিত্য সভাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। ইটোৰ পাছত সিটোৰ বিতৰ্কৰ সৃষ্টি হৈছে এতিয়া অসম সাহিত্য সভাক লৈ। বিশেষকৈ নিমন্ত্ৰণী পত্ৰত ভুল আখোৱা ধৰা পৰিছে, যাৰ ফলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু এই তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তে পদ্মশ্ৰী য়েছে দৰ্জে থংছি ইতিমধ্যে তেওঁ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, কিন্তু এই আখোৱা বা ভুলকৃতিত নহয়। তেওঁ নিজস্ব যি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিশিষ্ট সাহিত্যিকগৰাকীয়ে, তেওঁ কৈছে যে ৰাজনৈতিক হস্তক্ষেপ আছে অসম সাহিত্য সভাত আৰু ভৱিষ্যতে কোনোদিন সাহিত্য সভাত তেওঁ ভৰি নিদিয়ে আৰু কোনোদিনে তেওঁ সভাপতিও নহয়। ৰাজনৈতিক হস্তক্ষেপত চলি আছে অসম সাহিত্য সভা। এই বিস্ফোৰক অভিযোগ পদ্মশ্ৰী প্ৰাপক য়েছে দৰ্জে থংছিৰ। পদ্মশ্ৰী সন্মানৰ বাবে নিৰ্বাচিত হোৱাৰ পিছত প্ৰথমবাৰলৈ নিউজ 18ৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰ। এই সাক্ষাৎকাৰত অসম সাহিত্য সভা সন্দৰ্ভত বিৰূপ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি শুৱালকুছি অধিৱেশনত ভৰি নুঠোৱাৰ কথা ঘোষণা থংছিৰ। মই বৰ্তমানে কত নাযাওঁ বুলি মই আছোঁ,